হেল্ল' গাইজ, ৱেলকাম টু মাই নিউ ব্লগ। তো কি আৰু ক'ব, আজি মানে ৰাতিপুৱা কৈছিলোঁ মহৰীপাৰা, তেতিয়া মানে কোনো ব্লগ কৰা নাই। ভাবিছোঁ যে আগতে বেংকৰ কামটো কৰি লওঁ, তাৰপিছত যেতিয়া মানে কেকটো আনিব যাম, আজি কেক অনাৰ কথা, তেতিয়া মানে ব্লগ বনাম। তাৰপিছত মই ঘৰত আহিলোঁ, আৰু মই মেইনলি ঘৰত নাহিলোঁ হয়, আগতে সেই কামটো শেষ কৰি আহিলোঁ হয়। মানে কি হ'ল, ড্ৰাফ্ট কাটিব গৈছিলোঁ, এতিয়া কৈছে যে 3টা বজাত ড্ৰাফ্টটো পাবি। মই ভাবিলোঁ আৰু ইমান সময় বহি থাকি কি হ'ব, 10টামান বজাত গৈছোঁ, 3টালৈকে বহি থকাৰ কোনো মিনিং নাই। তো তেনেকৈ মই ঘৰত গুচি আহিলোঁ, অহাৰ 10 মিনিটমান পিছত ফোন আহিছে বেংকৰ পৰা যে তোমাৰ ড্ৰাফ্টটোত কিবা এটা ভুল হৈ আছে, তুমি সোনকালে আহা। তাৰপিছত মই ভাবিলোঁ একবাৰ আহিছোঁ যিহেতু, আৰু আকৌ তেনেকৈ যাম নেকি এতিয়া লগে। তাৰপিছত ভাবিলোঁ চা অলপ ৰখোঁ, গা পা ধুই লওঁ। মই তেনেকৈ গা পা ধুই এতিয়া ওলালোঁ আৰু বেংকত যাবৰ কাৰণে। এতিয়া চাওঁ কি ভুল হৈ আছে, তাৰপিছত তেনেকৈ আৰু যদি কামবিলাক হৈ যায়, তথাপিও অলপ দেৰিয়ে হ'ব, 3টা বাজিবই, আৰু অলপ গৰেশ্বৰতো কাম আছে, গৰেশ্বৰৰ কামবিলাক শেষ কৰি তেনেকৈ অহাৰ সময়ত যদি হৈ যায় ড্ৰাফ্ট লৈ আহিম, নহ'লে আকৌ 3টা বজাত যাব লাগিব। কাৰণ বাঙালীপাৰাত মই আজি যাব লাগিব কেকটো আনিব, কাৰণ কিয়, সিহঁতৰ ভাইটিৰ বিয়া থকা বুলি কৈছে, মানে যোনে কেক বনাব বেকাৰীৰ। বা কি ভিৰে, অকণমান ভিৰ হৈ আছে। এতিয়া ইয়াৰ কাম হোৱাৰ পিছত আমি যাব লাগিব আকৌ গৰেশ। তো গাইজ, বেংকৰ কামটো হ'ল, মানে এটা ছিগনেচাৰ ৰৈ গৈছিল, আৰু মানে প্লেচ মানে ক'ত যাব পইচাটো, সেই এড্ৰেছটো লিখা নাছিলোঁ মই। চ' সেইটোৰ কাৰণে মানে ড্ৰাফ্টটো মানে আকৌ নিজে লিখিছিলে গৰেশ্বৰতে যাব ড্ৰাফ্টটো, গৰেশ্বৰ বুলি লিখিছিলে, আকৌ কাটি দিছে, মানে আকৌ মোৰ চাইনটো নাথাকিল যে। চ' সেনেকৈ আকৌ মই লিখি দিলোঁ প্লেচ, আৰু তেনেকৈ আৰু মোৰ ছিগনেচাৰটো দি থৈ আহিলোঁ। এতিয়া গৰেশ্বৰ পালোঁ, কলেজত যাই মাত্ৰ পে'মেণ্টটো কাটিব লাগে, তাৰপিছত আৰু কামটো হৈ যাব। ইয়াতে আৰু বেছি দেৰি নহয়, কাৰণ ইয়াতে ভিৰ যদি নাই, সেইদিনাতো ষ্টুডেণ্টে আছিল, কিন্তু সেইদিনা মানে আমাৰ কামটো হোৱা নাছিল, সেইকাৰণে তেনেকৈ নহ'ল। আজি ষ্টুডেণ্ট আছে, আজি ষ্টুডেণ্ট বহুত আছে, এটা আপ ডাউন কৰি আছে, আহি আছে, গৈ আছে। তো গাইজ, আজি দিনটোৱে দৌৰি আছোঁ, মানে এতিয়া আকৌ যাই আছোঁ কেক আনিব। তেতিয়া মানে কেক আনিব যোৱা নহ'ল, গৰেশ্বৰত গ'লোঁ, তাৰ কলেজৰ কামবিলাক কৰিলোঁ, কৰি আহি এতিয়া আকৌ মহৰীপাৰাত সোমাইছিলোঁ। কিন্তু মানে কি হ'ল, মোৰ ড্ৰাফ্টৰ কামটো আৰু অলপ দেৰি হ'ব বুলি ক'লে, দেৰি মানে 3টাৰ পৰা আৰম্ভহে কৰিব। চ' পিছততো আৰু 3টা বজাৰ পিছত বেংক বন্ধ কৰি এতিয়া ভিতৰৰ কাম কৰিব আৰু সিহঁতে। এতিয়া মোৰ তেনেকৈ আৰু ৰখি থাকি লাভ নাই, চ' সেইকাৰণে মই গুচি আহিছোঁ। মই কৈছোঁ কালি মৰ্ণিঙত লৈ ল'ম মই। চ' এতিয়া গৈ আছোঁ কেক আনিব। মই ভাবিছোঁ এই ভিডিঅ'টো আজি মানে কিবা নকৰোঁ আৰু, মানে অহাকালি মই আপলোড নকৰোঁ ভিডিঅ'টো, সেইটো একেবাৰে মানে যেতিয়া বাৰ্থডে যেতিয়া হ'ব আৰু একেলগে মানে অলপ চলপ শ্বুট কৰি যিখিনি পাৰোঁ তেনেকৈ মানে আপলোড কৰিম। আজি মানে একদম ভাগৰি গৈছোঁ, ৰাতিপুৱাৰ পৰা একো খোৱা নাই, তেনেকৈ দৌৰি আছোঁ। এতিয়া জাষ্ট আহি অলপ ভাত খালোঁ, মানে কি ক'ব আৰু। চ' বাঙালীৰ পৰা আহি পালোঁ, এতিয়া কেকটো চাব লাগিব, দোকানটো পাব খোলা আছে নে নাই। খোলাই আছে বাৰু। চ' ভালে হ'ল, মানে ৰাতিপুৱা অহা নাছিলোঁ, কেকটো এতিয়াহে বনাব দিছে, কেকটো মানে এতিয়াহে বনাব দিছে, যিহেতু মোৰ বাৰ্থডে কালি। মই কৈছিলোঁৱে যে মোৰ 18ত লাগে, কিন্তু কৈছে মই 18ত নাথাকোঁ, 17ত তুমি কিবা কৰিবা, 17ত লৈ যাবা। তো সেইকাৰণে আহিছিলোঁ। এতিয়া আৰু যাওঁ অলপ আইলেণ্ডত শ্বৰ্টছ বনাওঁ, মোৰ ফিউল ইণ্ডিকেশ্যন এটা দেখাই আছে, এতিয়া ফিউল অলপ কৰিব লাগিব গাড়ী। ফিউল অলপ মানে কি আৰু, 100 টকাৰ তেল ভৰাম, 100 টকাৰ। গাইজ, মানে কেকটো হোৱাত অলপ দেৰি হ'ব, আমাক কৈছে 1.5 ঘণ্টামান ৰখিব লাগিব, তাতে আৰু বহি থাকি কি কৰিম, পিজ্জাটো কিজানি 1.5 ঘণ্টাতে হৈ যায়। তেনেকৈ আৰু ভাবিলোঁ অলপ ফুৰি আহোঁ, 2টামান শ্বৰ্টছ বনালোঁ, আইলেণ্ডত আহিছিলোঁ, এতিয়া আজি মানে অলপ নদীৰ পাৰত যাম। এইবিলাকতো এনে পানী হয়ে ছিজনত, চ' অলপ নদীৰ পাৰত গৈ আহোঁ। এতিয়া আমি নদীতে আছোঁ বুলি ক'ব পাৰি, সেইটো দলং।
সো এনেকৈ আছোঁ আৰু ইফালে গৈ আছোঁ। সো গাইজ, এতিয়া আমি নদীৰ পাৰত আহি পালোঁ। ভাবিছিলোঁ পানী বহুত চাফা, কিন্তু এইটো অলপ লেতেৰা দেখা পাইছোঁচোন। এতিয়া ওচৰত গ'লে গম পাব, এতিয়া পানী বহুত কমিছেও, কাৰণ এতিয়া বাৰিষাৰ ছিজন নহয় না, সেইকাৰণে অলপ পানী কমিছে। আৰু তেনেকৈ কোনো অহাৰ মুডো নাছিল যে আমি এনেকৈ আহিম। আমি ডাইৰেক্ট আহিছিলোঁ কেক নিব লাগে, কেক লৈ ঘৰত যাম। কিন্তু এতিয়া আৰু কি ক'ব, যিহেতু অলপ দেৰি হ'ব, ভালে হ'ল। নহ'লে আৰু কেক বেছি আগত বনাই থৈ দিলোঁ, মেল্ট হৈ গ'ল হয়, বেছি চাফা হৈ আছে পানী। আৰু বঢ়িয়া ঠাণ্ডা পানী, এতিয়াতো পানী বহুত কম আছে, বাৰিষাৰ ছিজনত পানী কি ফুল হয়। আৰু মই ইয়াতে বাৰিষা ছিজনত তেনেকৈ নামি দেখা নাই, কিন্তু মানে বেটাকৰ ফালে ইট নদীটোৱে গৈছে নহয়, কি পানী চাব, পাৰ কি ভাঙি থাকে বা যিহে পানী হয়। এতিয়াতো তেনেকৈ একো নাই ইয়াতে, এইবিলাক জেগাত মানুহে পিকনিক খাইছিলে, সেইকাৰণে এইবিলাক ইয়াৰ চৌকা বনোৱা আছে ইফালে। আৰু এইটো কিছুমানে খাই থাকে মাজে মাজে, আৰু ইয়াৰে লোকেল মানুহবিলাকে মাজে আহি থাকে, দেখা নাপায় তেনেকৈ, অলপ অলপ দেখা পাইছে কিজানি। এইটো নদী বুলি ক'ব নোৱাৰি, দং টাইপ হৈ আছে, পানী ইয়াতে বেছি চাফা হৈ আছে। এইটো দং টাইপ হৈ আছে, কিন্তু পানী ইয়াৰে পানী বেছি চাফা হৈ আছে, এই পানী তাতকৈ বহুত চাফা হৈ আছে। তাৰমানে এটাই নদী, নদীটো মানে এনেকৈ পানী ভাগ হৈ হৈ আহি আছে, মাজত মানে ওখ কাৰণে এইফালে পানী যাব পাৰে, এতিয়া পানী কম আছে সেইকাৰণে এইফালে গৈ আছে। শ্বৰ্ট বনালোঁ, এটা বনাইছোঁ, এটা নে দুটা বনালোঁ পাহৰিলোঁ, কিন্তু তেনেকৈ মানে কিবা হোৱা নাই। এতিয়া অলপ আহিছোঁ শ্ৰীজনাত, তেনেকৈ পিজ্জা অৰ্ডাৰ দিছোঁ, পনিয়ন অলিভ অনিয়ন পিজ্জা, আৰু কেকটো অলৰেডি ৰেডি হৈছে আমাৰ, তেনেকৈ যোৱাৰ সময়ত লৈ যাম। বাকী সেইদিনা চিকেন পিজ্জা খাইছিলোঁ, আজিতো খাই চাওঁ কেনেকুৱা হয়। চ' গাইজ, আমাৰ অনিয়ন পিজ্জাটো আহিছে, সেইটো মানে কৰ্ণ অনিয়ন পিজ্জা, সেইটো মানে ডাইৰেক্ট অনিয়ন পিজ্জা নহয়, অন্য এটা আছে অনিয়ন আৰু কিবা টমেটো, এইটো কৰ্ণ অলিভ অনিয়ন পিজ্জা এইটো। চ' এতিয়া টেষ্ট কৰিব, টেষ্টটো কেনেকুৱা হৈছে, আজি মই টেষ্ট নকৰোঁ। ৰুটিটো অলপ পাতল ন, এনে অলপ ডাঠ ৰাখিব লাগে, বাকী ঠিকে আছে। টেষ্ট ঠিকে আছে, মানে যিটো পিজ্জাৰ যিটো ৰুটি সেইটো অলপ পাতল হৈছে, তাৰমানে এইটোৱে মানে ৰুটিৰ ওপৰত পিজ দি বনাব লাগিছে, দিছোঁ আৰু ঠিকে আছে। চ' গাইজ, এইটো আমাৰ কেকটো অৰ্ডাৰ দিছিলোঁ সেইদিনা, ব্লেক ফৰেষ্ট, সেইটো কেকটো বহুত ধুনীয়া হৈছে। চ' আপোনালোকে যদি আহে ইফালে বাংলীপাৰা ছাইডে আহিব পাৰে, এইটো শ্ৰীজানা ৰেষ্টুৰেণ্ট, তো ইয়াতে আপোনালোকে কেক অৰ্ডাৰ দিলে পাব, আৰু ইয়াতে পিজ্জা বাৰ্গাৰ চব পোৱা যায়। ইয়াতে মই এগাৰ মানে ব্যৱহাৰ কৰা নাই, ঠিক আছে। এতিয়া মানে ঘৰত যাওঁ, এতিয়া মানে এইটো কেকটো নিয়াটোৱে ৰিক্স হ'ব আৰ 15 তেনেকৈ। এতিয়া দাদাজনে সুধিলে যে চেনেল আছে নেকি, আৰু লগতে বেলুন গিফ্ট দিলে মোক দাদাই, কৈছে তোমাক দিলোঁ মই স্পেচিয়েলি, এক পেকেট বেলুন ফ্ৰী দিলে মোক, ভাল লাগিল। চ' এইটো পিছলে লাইটটো ফ'কাছ হোৱা নাই, ফ'কাছ হ'লে আপোনালোকে দেখা পালে হয়, বাৰু যিয়ে নহওক এতিয়া ঘৰত যাওঁ। গাইজ, এতিয়া ঘৰ আহি পালোঁ, কেকটো ইয়াত ফ্ৰিজত ভৰাই থৈ দিছোঁ, নহ'লে আকৌ মেল্ট হৈ যাব। সো এনেও থব লাগবে, যেহেতু চকলেটর কেক।
হেলো গাইজ, এতিয়া মানে কেক কাটিম। দুপুরেতো ভাইটিটো সেলিব্রেট করা হল, এতিয়া মোটো করা হব। সব পিছফালে আছে, সবই ভাইটি ভন্টিহত আছে, সবই আছে। যেনেকে এই আঠুয়াটো উঠিছে, সেটা অল্প ইগনোর করব আপনাদেরকে। তো যে নক বেলুন সেলুন অল্প অল্প লগাইছে, বেশি কে লগোয়া নাই। তো এতিয়া কেকটো কাটিম। মনতে আজি মোর কি হরে শিহরণ জাগে, এই মুঠি সপনে কোতে উড়া মারে। তুমিও বহিলাহি মোরে কাষতে, কিনো কো আজি মই তোমাক নকোৱাকে। দেখ ভাষা ও তোমাক দেখি মোৰ জাগে মায়াবী আশা। গাইজ, ভিডিওটো চাই যদি ভাল পালে লাইক করব, কমেন্ট করব, আর লগতে চ্যানেলটো সাবস্ক্রাইব করব। গুড নাইট।